মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভালে আছা। মই কালিৰ ভিডিঅ'টোত মগনীয়াৰ কথা কবিতাটি আৰম্ভ কৰিছিলোঁ আৰু তাতে মই কবি দুৱৰাদেৱৰ পৰিচয় আৰু কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে কিছু কথা আলোচনা কৰিছিলোঁ। আজি মই মগনীয়াৰ মূল কবিতাটিলৈ আহিছোঁ। মূল কবিতাটি একেবাৰে অকণমানি মই অকণমান প্ৰথমতে পাঠ কৰি দিছোঁ। পাঠটি শুনি তোমালোকে নিশ্চয় ভাল পাবা। তাৰপাছত আমি কবিতাৰ কথাখিনি আলোচনা কৰিম। মই বাটেদি গৈ আছিলোঁ, এটা বুঢ়া বেমাৰী হাড় ছাল ওলোৱা মগনীয়াৰ আহি মোৰ ওচৰত থিয় হ'লহি। তাৰ ওঠ হেতা, চকু দুটা ৰঙা আৰু গাত ফটা কাপোৰ। হৰি হৰি, সি দুখত পৰি কেনেকুৱা হৈছে? চকুৰ আগতে দৰিদ্ৰতাৰ কেনে জ্বলন্ত ফুক লগা দৃশ্য। সি সেই উখহা অপৰিষ্কাৰ হাতখন মেলি মোক সহায় খুজিলে। মই চোলাৰ মোনাত হাত সুমুৱাই একোকে নাপালোঁ। টকা নাই, ঘড়ী নাই, আনকি এখন ৰুমালো নাই। ৰুমাল মানে ৰুমাল। মই মোৰ লগত একোকে অনা নাছিলোঁ। মগনীয়াৰটোৱে তেতিয়াও মোৰ ওচৰতে হাত পাতি থিয় হৈ আছে আৰু তাৰ দুৰ্বল শৰীৰ কঁপিবলৈ ধৰিছে। মই এনেদৰে থাকিব নোৱাৰি লৰালৰিকৈ তাৰ হাত দুখন সাৱটি ধৰিলোঁ আৰু ক'লোঁ, ককাই, মোৰ ওপৰত খং নকৰিবা, মোৰ হাতত একোৱেই নাই। মগনীয়াৰটোৱে আচৰিত হৈ মোৰ ফালে এবাৰ চালে, হেতা উদ্দুখনেৰে অলপ হাঁহিলে আৰু সিও মোৰ হাত দুখন অতি কষ্টেৰে ধৰি মাত লগালে, কি হ'ল? একো কথা নাই, ইয়াৰ কাৰণে অশেষ ধন্যবাদ, সিও যে এটা দান। ময়ো বুজিলোঁ, মোৰ এজন লগৰীয়াৰ পৰা ময়ো এটা দান পালোঁ। ইয়াতে ক'ব বিচৰা কথাখিনি তোমালোকে নিশ্চয় বুজি পাইছা। এগৰাকী ভিকহু আৰু কবি দুয়োগৰাকীৰে এটা নিশ্চয় ৰূপ দাঙি ধৰিছে। মগনীয়াৰ গৰাকী আৱৈবিক বা শাৰীৰিক অৱস্থা অতি বেয়া। তেওঁৰ হাড় ছাল ওলোৱা, ওঠ হেতা, চকু দুটা ৰঙা, গাত ফটা কাপোৰ পিন্ধিছে, হাত দুখনো অপৰিষ্কাৰ, উখহা। তেনে অৱস্থাৰে যেতিয়া মগনীয়াৰজনে কবিৰ ওচৰত হাত পাতিলে বা কিবা এটা ভিক্ষা মাগিলে, কবিৰ ওচৰতো তেতিয়া একো নাছিল। একোৱেই দিবলৈ নথকাৰ পাছতো কবিয়ে মগনীয়াৰজনক এনে কি বস্তু দিলে যাৰ ফলত মগনীয়াৰজনে তাক এক অমূল্য দান বুলি ক'লে? সেয়া হৈছে সহৃদয়তা বা আন্তৰিকতা, এক মহানুভৱতা বা এক মানৱতাৰ পাঠ। কবিয়ে অপৰিষ্কাৰ সেই মগনীয়াৰজনক অৱহেলা নকৰি তেওঁৰ হাত দুখন সাৱটি ধৰিলে আৰু অতি আন্তৰিকতাৰে ক'লে যে তেওঁৰ হাতত একো নাই। সেই যে হাত সাৱটি ধৰি মগনীয়াৰজনক অৱহেলা নকৰি পৰম আন্তৰিকতাৰে তেওঁৰ হাতত একো নাই বুলি কোৱা সেই কথাষাৰ মগনীয়াৰজনে এক অমূল্য দান বুলি গ্ৰহণ কৰিলে। কবিয়ে একো নিদিয়াকৈও তেওঁক এটা অমূল্য দান দিলে। সেয়া হৈছে মগনীয়াৰজনৰ প্ৰতি সহৃদয়তা বা আন্তৰিকতা নাইবা এক মানৱতাৰ পাঠ। কাৰণ সমাজৰ অতি নিম্ন শ্ৰেণীৰ বা সমাজৰ অতি অৱহেলিত শ্ৰেণীৰ মগনীয়াৰজনৰ প্ৰতি কবিয়ে অকণো অৱহেলা, তুচ্ছ, তাৎচল্য বা তিৰস্কাৰ প্ৰকাশ কৰা নাই। তেওঁ প্ৰকাশ কৰিছে গভীৰ মমত্ববোধ, গভীৰ আন্তৰিকতা। সেয়েহে সমাজৰ দুটা বৃত্তত বাস কৰা দুগৰাকী ব্যক্তিৰ এই আন্তৰিকতাকে কবিয়ে ইয়াত অতি সুন্দৰভাৱে বৰ্ণনা কৰি এই কথা কবিতাটি ৰচনা কৰিছে। এই কথা কবিতাটিৰ মূল কথাখিনি এইখিনিয়েই। আশা কৰোঁ কবিতাটিৰ মূল কথাখিনি তোমালোকে বুজি পাইছা। মগনীয়াৰজনক কবিয়ে কি দান দিলে? কবিয়ে পৰম আন্তৰিকতা বা মহানুভৱতাৰ কবিয়ে মগনীয়াৰজনক দান দিলে বা মগনীয়াৰজনৰ পৰাও তেওঁ সেই পাঠ গ্ৰহণ কৰিলে যে মগনীয়াৰজন যদিও এজন মগনীয়াৰ, তেওঁ প্ৰজ্ঞাবান। কবিৰ সেই আন্তৰিকতাখিনিকে তেওঁ দান হিচাপে গ্ৰহণ কৰিলে। তেওঁ টকা পইচা বা অন্যান্য বস্তুগত যি সামগ্ৰী, সেই সামগ্ৰী দান হিচাপে নোপোৱাৰ কাৰণে তেওঁ কোনো আক্ষেপ নকৰিলে। গতিকে মগনীয়াৰজনৰ এই প্ৰজ্ঞাবান কথাষাৰে লেখককো এটা নতুন শিক্ষা দিলে।
বা নতুন দান হিচাপে লেখকে পোৱা বুলি ক'লে। গতিকে এইখিনি হৈছে কথা কবিতাটিৰ মূল কথা। মই ইয়াৰ পিছৰ ভিডিঅ'টোত মই ইয়াৰ প্ৰশ্ন উত্তৰখিনি সামৰি ল'বলৈ চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টি ইমানতে সামৰিছোঁ।